গুড মৰ্ণিং গাইজ, মই কাশ্মীৰী আৰু মোৰ অন্য টি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। ৰাতিপুৱা এইটো কি টেমা হাতত লৈ ঘূৰি ফুৰিছোঁ? এইটো আম্বানী ফালৰ পৰা মোৰ হাজবেণ্ডলৈ অহা এটা হেম্পাৰ। আম্বানী ফালৰ পৰা অহা বুলি কিয় কৈছোঁ এইটো বাৰু মই ভিডিঅ'টোৰ শেষত ক'ম, গতিকে মোৰ ভিডিঅ'টো শেষলৈ চাই যাব আৰু দেখাম ইয়াতে কি আছে। গতিকে আহক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু গাইজ, মোৰ আগৰ ভিডিঅ'টোতো দেখিছিলেই মই চুলি ষ্ট্ৰেইট কৰা দেখাইছিলোঁ, আৰু তাৰে আজি 3 দিন হৈ গ'ল। তাকে ভাবিছোঁ আজি চুলিখিনি ধুই দিওঁ। এতিয়া পুৰা মানে ভয়ো খাই আছোঁ আৰু এক্সাইটেডো হৈ আছোঁ যে চুলিখিনি ধোৱাৰ পিছত এনেকুৱা ছেম থাকিব নে আগৰ নিচিনা হৈ যাব। তাকে মানে ভয় খাই গৈছোঁ আৰু অলপমান। চুলিখিনি ধোৱাৰ আগত চুলিখিনি অৱস্থাটো চাওক এনেকুৱা হৈ আছে, চুলিখিনি ধোৱাৰ পাছত কি অৱস্থা হয় তাকে বাৰু চাই লওঁ ন, যি হয় দেখা যাব আৰু। তাতে মাও বহুত কষ্ট কৰিছে ন চুলিখিনি ভাল কৰাত, তাকে পুৰা ফিংগাৰ ক্ৰছ কৰি ৰাখিছোঁ যাতে ভাল হয়। তো গাইজ, চুলিখিনি ধুই আহিলোঁ, এতিয়া শুকালেহে গম পাম ন কি হৈছে। লিপছৰ কাৰণে 2টা বস্তু ইউজ কৰোঁ, এটা হৈছে জুডিঅ'ৰ লিপ বাম আৰু নেক্সটটো হৈছে লিপ গ্ল'ছ জুডিঅ'ৰ। আৰু ফাৰ্ষ্টে এতিয়া লিপ বামটো লগাই দেখাইছোঁ। জুডিঅ'ৰ মই ভাল পাওঁ লগাই। প্ৰথমতে লগাইছিলোঁ বাবল গামৰ লগাইছিলোঁ, গোন্ধটো বহুতেই ধুনীয়া হয়। এইবাৰ ষ্ট্ৰবেৰীৰ আনিছোঁ, ষ্ট্ৰবেৰীৰো গোন্ধটো বহুত ধুনীয়া হয়। লিপ গ্ল'ছটো সঁচাই বহুত ধুনীয়া হয়। মোৰো ওলাই হৈ গ'ল, এতিয়া কোৰ্টলৈ ওলাইছোঁ আৰু মোৰ চুলিখিনি চাওক ধুই দিয়াৰ পাছত ৰিজাল্টটো। শ্লাইট এটা ডিফাৰেঞ্চ আহিছে বাৰু, এতিয়াও চুলিখিনি ভালকৈ শুকোৱা নাই, ভালকৈ শুকোৱাৰ পাছতহে গম পোৱা যাব একচুৱেল ৰিজাল্টটো কি। চুলিৰ ছফ্টনেছখিনি আছে বাৰু, নাথাকা নহয়, বাছ বেছি যেতিয়া চেঞ্জেছ নাহে, অলপমান চেঞ্জেছ বাৰু অ'কে, কিন্তু যদি একদম ছেম টু ছেম আগৰ নিচিনা থাকে তেনেহ'লে গোটেই কষ্টখিনি পানীত, যাতে সেইটো নহয় আৰু। ক'ৰ্টৰ পৰা আহি লওঁ, তাৰপিছত এটা ৰেচিপি, সৰু ৰেচিপি এটা দেখাম আৰু সেই হেম্পাৰটোত কি আছে সেইটোও দেখাব বাকী আছে। গতিকে খন্তেক বিৰতিৰ পিছত লগ পাম, মই ক'ৰ্টৰ পৰা আহি লওঁ, তাৰপিছত আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিম। খন্তেক বিৰতি লোৱা হৈ গ'ল দেই, এতিয়া আহি পালোঁ কোৰ্টৰ পৰা। এতিয়া ভাবিছোঁ কিবা এটা বনাই খাওঁ মিল্কশ্বেক টাইপৰ, সেইকাৰণে কাজু কেইটামান লৈছোঁ আৰু আমণ্ডটো কেইটামান লৈছোঁ। এইখিনি এতিয়া তিয়াই ৰাখিম, এতিয়া শ্বেক বনাম বুলি কৈছোঁ যেতিয়া কিহৰ শ্বেকটো গম পাইছেই চাগে, কাজু আৰু আমণ্ডৰ এটা মিল্কশ্বেক। কমেও 1 ঘণ্টা তিয়াই ৰাখিম এই বাদামকেইটা, 1 ঘণ্টাতকৈ বেছিয়ে হৈ গ'ল তিয়াই ৰখা আৰু ইমান ধুনীয়াকৈ কোমলি গ'ল বাদামকেইটা। আৰু এতিয়া এই আমণ্ডকেইটা ৰঙা বাকলিখিনি গুচাই ল'ম। বাদামখিনিটো ৰেডি হৈ গ'ল, এতিয়া এটা জুচৰ মিক্সিং বাউল এটাত লৈ লৈছোঁ। ইয়াতে আৰু কি কি দিম আহক চাওঁ। খেজুৰো লৈছোঁ, টুকুৰা টুকুৰি কৰি কাটি লৈছোঁ অলপমান, 1 কাপ গাখীৰ, আইচ ৱাটাৰ 2 কাপ লৈছোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'ম। জুচখিনি বনাওঁতে মন কৰিছিল চাগে চেনি ব্যৱহাৰ কৰা নাছিলোঁ। ইয়াতে অকণমান কাঁহী থৈছোঁ আৰু ইয়াতে চুগাৰ ফ্ৰী 1 চামুচ দিছোঁ, এইখিনি দেউতাৰ কাৰণে, তাৰপিছত আমাৰখিনিৰ কাৰণে আকৌ চেনি দি আকৌ মিক্স কৰি ল'ম। চেনি সোৱাদমতে দি ল'ব, মই 3 চামুচ দিছোঁ আৰু অকণমান গাখীৰ দিছোঁ আৰু এতিয়া এইখিনি আকৌ গ্ৰাইণ্ড কৰি ল'ম। আৰু কিছুমান ইনগ্ৰিডিয়েণ্ট এড কৰিব পাৰে, যেনে কিচমিচ, পকা কল এটাও দিব পাৰে, কিন্তু মই কাজু মিল্কশ্বেক বনাইছোঁ সেইকাৰণে কাজু আৰু আলমণ্ড দিছোঁ। আৰু আমাৰ কাজু মিল্কশ্বেক খাবলৈ ৰেডি হৈ গ'ল, এটা জাৰত কনভাৰ্ট কৰি লৈছোঁ। অকণমান গাৰ্নিশ্বিঙৰ বাবে আলমণ্ড আৰু কিচমিচৰ টুকুৰা কেইটামান দি লৈছোঁ ওপৰত।
এতিয়া হোক চাওঁ এই হেম্পাৰটোত কি আছে। ভিডিঅ'টোৰ আৰম্ভণিতে যে মই লৈ ফুৰিছিলোঁ তাকে এতিয়া আনবক্সিং কৰিব গৈ আছোঁ। ষ্টাৰ্টিঙত কৈছিলোঁ ন, আম্বানী ফালৰ পৰা আহিছে এই হেম্পাৰটো, কাৰণ ইয়াতে লিখা হৈ আছে গোটেই ফেমিলিটোৰেই নাম লিখা হৈ আছে, নীতা এণ্ড মুকেশ আম্বানী, ঈশা আনন্দ, শ্লোকা আকাশ এক্সেট্ৰা, চবৰে নাম লিখা হৈ আছে। সেইকাৰণে ক'লোঁ আৰু আম্বানী ফালৰ পৰা আহিছে এই হেম্পাৰটো। মানে মোৰ হাজবেণ্ডে যিটো অফিচত বৰ্তমান কাম কৰি আছে সেই অফিচটো হৈছে আম্বানী আণ্ডাৰৰ, সেইকাৰণে দিৱালী স্পেচিয়েল বুলি প্ৰত্যেকজন কৰ্মচাৰীকে এই হেম্পাৰটো মানে দিছে তেখেতৰ ফালৰ পৰা, তেখেতৰ মানে ফেমিলিৰ ফালৰ পৰা প্ৰত্যেকজনকে দিছে। এতিয়া আহক চাওক এই হেম্পাৰটোত কি আছে, আৰু এই পাউচ বেগটো চাওকচোন ইমান কিউট লাগিছে। মোৰ মতেতো ইয়াতে ড্ৰাই ফ্ৰুটছে থাকিব লাগে, চুইচ আউটেতো তেনেকুৱাই লাগিছে, কাৰণ এই হেম্পাৰটো গুৱাহাটীলৈ আহিছে অসমৰ বাহিৰৰ পৰা, আৰু মিঠাইটো দি নপঠায় কাৰণ ইয়ালৈ আহি পাওঁতে পাওঁতেতো গোন্ধাই যাব পাৰে, মিঠাই বেয়া হৈ যাব পাৰে, সেইকাৰণে ড্ৰাই কিবা বস্তুৱে দিব পাৰে। আৰু মোৰ এজাম্পশ্যনটো কাৰেক্ট ওলালে ইয়াতে ড্ৰাই ফ্ৰুটছে আহিছে, ৰেজিনছ, কেচিউ আৰু আলমণ্ড দি পঠাইছে, বাছ এইখিনি দি পঠাইছে। আৰু এয়া বহুত কামত অহা বস্তুৱে হয় কাৰণ মই এনেও ৰেচিপি কিবাকিবি এনেও বনাই থাকি ভাল পাওঁ, গতিকে তাতে ব্যৱহাৰ কৰিব পাৰিম। আৰু টেমাটো চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে, প্ৰিণ্টটো ওপৰৰ লিডটো অলপ ডেকৰেশ্যন কৰি চেঞ্জ কৰি দিম ভাবিছোঁ, আৰু ইয়াতে কিবা থ'ব পাৰিম, ষ্টীলৰ হয় গতিকে ভালকৈ ইয়াতে কিবা বস্তু থ'ব পাৰিম। আৰু গাইজ অলপ আগত যে কাজু মিল্কশ্বেকৰ ৰেচিপিটো দেখিলে, এয়া কাজু আৰু আমণ্ডিৰেই বনাইছিলোঁ। তো কেনেকুৱা লাগিল আজিৰ মোৰ এই ৰেচিপিটো আৰু মোৰ ভিডিঅ'টো, আৰু মোৰ চুলিখিনিও এতিয়ালৈ বৰ্তমান ঠিকে আছে, আশা কৰোঁ যাতে এনেকৈয়ে থাকে চুলিখিনি, ইয়াতকৈ যাতে ভাজ ভোজ আৰু লাগি নাযায়। মোৰ আহি থকা ভিডিঅ'জবিলাক যদি আপোনালোকে চাই তেতিয়া মোৰ চুলিখিনিৰ আপডেট পাই থাকিব। আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, মোৰ লগ পাম মোৰ নেক্সট ভিডিঅ'ত, টিল দেন বাই।